নমস্কাৰ সকলোকে আদৰণি জনাইছোঁ আজি লৈ আনিছোঁ ঘৰতে থকা বস্তুবোৰৰ পৰা বনোৱা এটা খুব সুন্দৰ মচমচীয়া পকৰী খাবলৈ বহুত টেষ্টি হয় সন্ধিয়া চাহৰ লগত খাই সঁচাকৈ বহুত ভাল লাগে আৰু সেয়ে আপোনালোকৰ লগত মই ভাবোঁ শ্বেয়াৰ কৰিলোঁ তেন্তে আহকচোন দেৰি নকৰি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ আৰু ইয়াৰ বাবে আমাক প্ৰয়োজন হ'ব তিনিখন ব্ৰেড এটা ডিম এটা মেগীৰ পেকেট আৰু দুটা জলকীয়া আৰু প্ৰথমতে মই এই মেগীখিনি সিজাই লৈছোঁ সিজাই লোৱাৰ সম্পূৰ্ণ ভিডিঅ' মই দেখুওৱা নাই যিহেতু সকলোৱে জানে আৰু দুটা পিঁয়াজ মিহিকৈ কুটি লৈছোঁ এয়া মেগীখিনি আমাৰ সিজাই হৈ গৈছে আৰু ইয়াৰ লগতে মেগীখিনি মিলাই দিম আৰু এতিয়া ইয়াত কুটি লোৱা পিঁয়াজৰ আগ দিছোঁ আৰু ধনিয়াৰ পাত দিছোঁ এয়া জলকীয়া দিছোঁ মোৰ হিচাপ মতে বেছি স্পাইচি নাই কৰা যদি আপোনালোকে বেছি জ্বলা বিচাৰে তেন্তে দিব পাৰে আৰু এতিয়া এই পানীখিনিতে যি তিনিখন ব্ৰেড আছিলে ব্ৰেডখন মই তিয়াই লৈছোঁ তিয়াই পেলাই ইয়াৰ ৰসটো টুকি ল'ম টুকি পেলাই মেগীৰ যিটো আমি পকৰি বনাম তাত আমি মিলাই দিম আৰু এইখন তিয়াই পেলাই মই ইয়াত ভালকৈ ভাঙি পেলাই মিলাই দিছোঁ এতিয়া ইয়াত মিলাইছোঁ মেগী মছলা পেকেটটো যদি আপোনালোকে বেছিকৈ স্পাইচি কৰিব বিচাৰে জিৰা ধনিয়া আদি মিলাব পাৰে যিহেতু আমি ইয়াৰ ঘৰত তেতিয়া খাম মই বেছি সেইকাৰণে স্পাইচি নাই কৰা মই ইমানতে ৰাখি দিছোঁ আৰু ইয়াত এতিয়া অকণমান নিমখ মিলাই দিছোঁ নিমখ মিলাই পেলাই ভালকৈ মঠি দিছোঁ যাতে এটা ভাল দ হয় বস্তুবোৰ আৰু ধুনীয়া আৰু মচমচীয়া হ'বৰ কাৰণে ইয়াত মই হিচাপ অনুযায়ী আৰু অকণমান বেচন মিলাই দিছোঁ বেচন মিলাই পেলাই ইয়াক ধুনীয়াকৈ বাইণ্ড কৰিব বা বান্ধিবৰ কাৰণে আমাৰ সুবিধা হ'ব এইদৰে বেচন মিলাই পেলাই আমি ধুনীয়াকৈ ইয়াক বান্ধি পেলাম এইখিনিতে আপোনালোকলৈ এটা অনুৰোধ থাকিলে যদি মোৰ আজি ভিডিঅ'টো আপোনালোকে ভাল পায় তেন্তে প্লিজ এটা ছাবস্ক্ৰাইব কৰিব আৰু কাষতে থকা বেল আইকনটো ক্লিক কৰি অল বুলি প্ৰেছ কৰি দিব যাতে মোৰ আহিবলগীয়া ভিডিঅ'ৰ সকলোখিনি নটিফিকেশ্যন আপোনালোকে সহজতে পাই যায় আৰু আপোনালোকৰ মতামত কমেণ্টত জনাব বুলি আশাৰে বাদ চালোঁ এয়া বেচন আৰু পানী হিচাপমতে মিলাই পেলাই এনেকৈ বান্ধি লোৱা হৈছে আৰু থাকি যোৱা যিটো ডিম আছিলে সেই ডিমটো ইয়াত ভাঙি দিছোঁ ভাঙি পেলাই খুব সুন্দৰকৈ এখন কেৰাহী পাতিছোঁ তাত তেল গৰম হ'ব দিছোঁ আৰু এনেদৰে এই গোলাবোৰ বনাই লৈছোঁ আপোনালোকে আপোনালোকৰ হিচাপত বনাই ল'ব যেনেকুৱা চেপ দিব খোজে আৰু এতিয়া মই ইয়াক তেলত দি ফ্ৰাই কৰিম তিনি চাৰি মিনিট পাছত ভজাৰ পাছত আমি দুইটা মোৰ ইলি সিডলি কৰি চাম আৰু যেতিয়া সিজি যায় তাক কেৰাহীৰ পৰা কাঢ়ি ল'ম মই গোটেইখিনি পকৰি ভজা ৰেচিপি আপোনালোকক দেখুওৱা নাই যিহেতু সকলোৱে জানে আৰু এতিয়া এইখিনি হৈ যোৱাৰ কাৰণে এখন প্লেটত মই কাঢ়ি লৈছোঁ আৰু এইদৰে বাকীখিনিও আমি বনাই যাম আৰু ইয়াৰ আমাৰ গোটেইখিনি পকৰি ৰেডি হৈ গৈছে আৰু আমি ইয়াক গৰম চাহৰ লগত খাম ঠাণ্ডাৰ দিনত এনেকৈ পকৰী বনাই খাই সঁচাকৈ ভাল লাগে আৰু যিকেইটা বস্তু মই দেখুৱাইছোঁ গোটেইকেইটা বস্তু আমাৰ ঘৰতে থাকে আৰু এটা সহজ পকৰী ৰেচিপি আশা কৰোঁ আপোনালোকে ভাল পাব আৰু বনাই চাব কেনেকুৱা পায় মতামত জনাব আপোনালোকৰ কমেণ্টলৈ বা মতামতলৈ বহুত আশাৰে মই বাট চাই ল'লোঁ আজিলৈ ইমানতে সামৰিছোঁ পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে ধন্যবাদ